मुख्यमंत्री महोदय डांगर घोषणा माने आपनालके इतिमध्ये कथाखिनि गोमे पाए हय महिला हकलक अति हुनकाले दिया हबो 10000 कय टका तो एटा आपनालके बहुते कमेन्ट कय हुदि आसे जे हे 10000 कय टका दिया फर्म केतिया उलाबो तो कोट पाम केनका धन हबो की हबो आ कोन हकल महिला पाबो सो ए आजि भिडियोत ए हकलखिनि कथा बिखर उपर भालदर आलोचना करिम आपनालके भिडियोतु अलपुर स्किप नकक हेखलके सक और শেষলৈকে চাব বুলি আশা কৰিছো আৰু শেষত আপোনালোকে ভিডিঅটো চাই কেনে পালে সুন্দৰভাৱে কমেন্ট এটা কৰি জনাব তেতিয়াহে মই আগন্তুক দিনত আপোনালোকলৈ ভিডিঅ যাতে ভাল ভাল আগবঢ়াই থাকিব পাৰো তো সেইখানে আপোনালোকে ভিডিঅটো কমেন্টৰ জৰিয়তে জনাব আপোনালোকে ভিডিঅটো চাই কেনে পালে সো প্ৰথম কথা 10000 টকা দিয়াটো আপোনালোকে গম পায় এতিয়া কথা হল এই 10000 টকাটো আপোনালোকক কিয় দিব থুলমুলকে আপোনালোকক জনাই লৈছো আৰু হবিখেক আপোনালোকক কৈছো যে আপোনালোকৰ ফর্ম হম কেতিয়ালো উলো সম্ভাবনা আছে কোড পাবো এই সকলখিনি কথা আপোনালোকে ভালদে মন কৰি শুনিব সো এই আপোনালোকক জি 10000 টকা কৈ দিব এই 10000 টকা দিব আপোনালোকক নিজকে স্বাবলম্বী হোৱা উদ্দেশ্যে তো আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ ফর্ম যেতিয়া উলাব ফর্মত আপোনালোকে লিখিব লাগিব যে আপোনালোকে এই পয়সাটো কি কাৰণে ব্যয় কৰিব অর্থাৎ আপোনালোকে যদি কোনোবা গাহৰি ফার্ম খুলো বুলি হৈছে ছাগলী ফার্ম খুলো বুলি ভাবিছে বা কোনোবা হাঁহ কুকুৰা ফার্ম খুলো বুলি ভাবিছে তো ইত্যাদি ইত্যাদি এই সকলোখিনি আপোনালোকে ফর্মখনত লিখিব লাগিব তাৰ উপৰি আপোনালোকে হয়তো নিশ্চয় লিখিব লাগিব যে আপোনালোকে যেতিয়া বেংক একাউণ্টত পয়সাখিনি হুমাব বেংকৰ একাউণ্টৰ আপোনালোকৰ ডিটেইলছ সম্পূৰ্ণৰূপে তাত ভৰাব লাগিব সাগে আৰু আধাৰ কাৰ্ড যেতিয়া নম্বৰ আছে আধাৰ কাৰ্ডৰ লগত লিংক হৈ থাকে সকলোখিনি বেংকৰ লগত আধাৰ কাৰ্ড নম্বৰ ভৰাব লাগিব বা ইত্যাদি ইত্যাদি আপোনালোকৰ ডকুমেণ্ট যিবিলাক আছে এই সকলোখিনি আপোনালোকে যেতিয়া সাবমিট কৰিব তেতিয়াহে আপোনালোকৰ হয়তো সেইখিনি ফর্মখন সম্পূৰ্ণৰূপে হৈ উঠিব বা আপোনালোকৰ এইখিনি হ'ব সো এটা কথাটো হ'ল हे फर्म हम आपनलके कोड पाबो आरो एटा प्रश्नटा होइसे जे ए गसपुली रुआ जेहेतु महिला हकलक 10000 टका कय दिया हबो बुलि कइसिले हे 10000 के टका गसपुली रुआ महिला हकलके दिबो नाय बा केनका धन हबो माननीय मुख्यमंत्री महोदय स्पष्ट कय घोषणा कइछे जे आपनलके जदि गसपुली दुटा कय रुइसिले तेने हाल आपनलकक एखिनि क्षेत्रत अग्राधिकार दिया हबो तो तेनेदरे कुआ होइसिले ए प्रथम ए जी आपनलक 10000 टका कय दिया हबो ए हकल কোন সকল মহিলাক দিব যিসকল মহিলা অর্থাৎ গোটত আত্মসহায়ক গোটত আছে তেওঁলোকক দিয়া হ'ব প্ৰায় 40 লাখ মহিলাক 10000 টকাকৈ দিয়া হ'ব বুলি মাননীয় মুখ্যমন্ত্রী মহোদয় কৈছে আৰু আপোনালোকে গছপুলি ৰোৱা হলে আপোনালোকে কি হ'ব ফর্মখিনি আগতেকে পাব বুলি তেনেদৰে কোৱা হৈছিলে তো এতিয়া চাওক আপোনালোকৰ গোটত যদি কোনোবা 10 গৰাকীৰ ভিতৰত যদি এগৰাকী বিশেষ এটা কাৰণত আপোনালোকে গছপুলি ৰুব নোৱাৰিলে তো আপোনালোকে নিশ্চয় পাব কাৰণ কেলৈ গোটত আপোনালোকক বিচাৰি বিচাৰি দি নিদি আপোনালোকৰ সকলোখিনি গোটৰ কিমানখিনি সদস্য আছে সেইখিনিৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ ফৰ্ম আহিব ফৰ্ম কেতিয়া ওলাব ফৰ্ম আপোনালোকৰ এই নৱেম্বৰ মাহতে ওলোৱা সম্ভাৱনা বহুতেই বেছি আছে নৱেম্বৰ মাহতে ওলাব আৰু সেই ফৰ্মসমূহ আপোনালোকে ক'ত পাব যদি ইয়াৰ আগৰ ভিডিঅ'সমূহ মোক চাইছিলে তেনেহ'লে হয় আপোনালোকৰ সেই ফৰ্মসমূহ সখী বাইদেউসকলে দিব তো নৱেম্বৰত যেতিয়া আপোনালোকে ফৰ্ম ল'ব সেই ফৰ্মত মই আপোনালোকক কৈছোঁৱে কিদৰে আপোনালোকে পূৰ কৰিব লাগিব সেইখিনি আপোনালোকে ভৰ্তি কৰি মেলি আপোনালোকে জমা দিব লাগিব আৰু সেইখিনি ফৰ্ম আপোনালোকে সখী বাইদেউসকলৰ ওচৰতে তো পাব তো আপোনালোকে বহুত বেছি চিন্তা কৰি থাকিব নালাগে নৱেম্বৰতে বহুত আপোনালোকৰ সেইখিনি ভাল খবৰটো অহা সম্ভাৱনা আছে আৰু ফৰ্ম দিয়াৰ পিছতে আপোনালোকক 10000 টকা দিব আপোনালোকক সেইখিনি আপোনালোকে ব্যৱহাৰ কৰাৰ কাৰণে তো ব্যৱহাৰ কৰাৰ কাৰণে আপোনালোকক সেইখিনি কিমান কি কৰিছে আপোনালোকক নেচাই কিন্তু পিছৰ পৰ্যায়ত আকৌ সেইখিনি আপোনালোকক দিয়া হ'ব পিছৰ পৰ্যায়ত মই আপোনালোকক মই কৈছোঁ আগৰ ভিডিঅ'বিলাক কিন্তু পিছৰ পৰ্যায়ৰ পইচাখিনি আপোনালোকে দিওঁতে কিন্তু আপোনালোকে চাব যে সেই আগৰ পইচাখিনি আপোনালোকে হট কামত ব্যৱহাৰ কৰিলেনে নাই কোৱা তো প্ৰথম যি আপোনালোকক 10000 টকাটো দিব সেই 10000 টকাৰ আপোনালোকে কোনো ঘূৰাই দিব নালাগে আপোনালোকক নিজক ব্যৱসায় কৰিবৰ কাৰণে আপোনালোকে সেই 10000 টকাটো দিব তো অতি শীঘ্ৰে আহি আছে আপোনালোকৰ ফৰ্মসমূহ নৱেম্বৰ মাহতে ওলোৱা সম্ভাৱনা বহুতকৈ বেছি আছে তো আপোনালোকক কিবা যদি আপডেট আহে নতুনকৈ নিশ্চয় ভিডিঅ' যদি আপোনালোকক জনাবলৈ চেষ্টা কৰিম তো আজি ভিডিঅ'টো এইখিনি আছিলে ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বেছি ধন্যবাদ আৰু আপোনালোকক এটা অনুৰোধ কৰিম যদি মোৰ চেনেলটোলৈ আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়।